নমস্কাৰ স্মাৰ্ট লাৰ্নাৰ্ছ সকলোকে নমস্কাৰ। পুনৰবাৰ ঘূৰি আহিছোঁ স্মাৰ্ট লাৰ্ণিঙৰ মাজলৈ এটা নতুন ৰূপত নতুন উদ্যমেৰে। গতিকে আজি যি ফাৰ্ষ্ট চেপ্টাৰটো হ'ব এইটো হ'ব হাই ছেকেণ্ডেৰী আমাৰ যি ছেকেণ্ড ইয়েৰ ক্লাছ 12ৰ কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিয়েবিলিটি যিটো আমাৰ চেপ্টাৰ, এটা ইম্পৰ্টেণ্ট চেপ্টাৰ য'ৰ পৰা 5 to 7 মাৰ্ক HSত আহি যায়। গতিকে এই চেপ্টাৰটো আমি কভাৰ কৰিম, ইয়াত পাৰ্ট ৱাইজ কৰিম। আমি সকলোবোৰ কনচেপ্ট আমি প্ৰথমে বুজি ল'ম আৰু সেই কনচেপ্টবোৰৰ ওপৰত বেছ কৰি আমি কুৱেশ্যন ছল্ভ কৰিম লগে লগে। ইয়াতে থাকিব এক্সাম্পল, এক্সাৰচাইজ কুৱেশ্যন প্লাছ ইয়াতে থাকিব হোমৱৰ্ক কুৱেশ্যন আৰু কনচেপ্ট একদমেই ইজিকৈ আমি বুজিবলৈ চেষ্টা কৰিম ইয়াৰ জৰিয়তে। গতিকে লেটছ গো এণ্ড লেটছ ষ্টাৰ্ট দি ছেশ্যন। চোৱা, প্ৰথমে আমি বুজোঁ যে কণ্টিনিউটি মানে কি। যদি সহজ ভাষাত ক'বলৈ যাওঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে এটা ফাংচনৰ এডাল গ্ৰাফত যদি তাত কোনো ব্ৰেক, গেপ বা জাম্প নাই তেন্তে সেই ফাংচনটোক আমি কণ্টিনিউৱাছ বুলি ক'ব পাৰোঁ। এতিয়া ধৰি লোৱা তুমি এটা স্মুথ ৰাস্তাত চাইকেল চলাই আছা। যদি ৰাস্তাত ক'তো গাঁত নাই তেন্তে সেই ৰাস্তাটো কণ্টিনিউৱাছ হয়। ঠিক সেইদৰে যদি ফাংচনটোৰ যদি গ্ৰাফ স্মুথ লাইনৰ দৰে যায় সেইটো কণ্টিনিউৱাছ, অৰ্থাৎ কোনো ধৰণৰ তাত যদি গেপ নাই বা কোনো ধৰণৰ তাত গাঁত নাই বা কোনো ধৰণৰ গেপ দিব লগা নহয় তেতিয়াহ'লে আমি তাক কণ্টিনিউৱাছ বুলি ক'ব পাৰোঁ। চ' ইয়াতে চোৱা, মই ইয়াতে দুডাল গ্ৰাফ আঁকোঁ। চোৱা, ইয়াতে দুডাল গ্ৰাফ আঁকিম মই। দুটা গ্ৰাফত তোমালোকক গোটেইখিনি বুজাই দিম। চোৱা, ইয়াতে চোৱা, এই গ্ৰাফটো দেখিছানে? মই একে পাকে আঁকি দিলোঁ। চোৱা, এইটো কি কাৰ্ভ বুলি ক'ম, এইটো যিটো আমি গ্ৰাফ আঁকিলোঁ এইটো কি ফাংচনৰ বাবে? এইটো হৈছে কণ্টিনিউৱাছ ফাংচনৰ বাবে। একে পাকে যিটো মানে কণ্টিনিউৱাছ মানে কি, কোনো ধৰণৰ ব্ৰেক নোহোৱাকৈ ই গৈ থাকিব, সেইটো হৈছে কণ্টিনিউৱাছ। আৰু ডিছকণ্টিনিউৱাছ মানে কি? এইটো চোৱা, ইয়াতে মই ৰখি দিলোঁ, ৰখি দি এনেকৈ নামিব লগা হ'লনে? মানে এটা পইণ্টত আমি ৰৈ দিলোঁ, ৰৈ তাৰ পৰা আকৌ আহিবলগীয়া হ'ল। গতিকে ইয়াত পইণ্ট এটা আহি গ'ল ন, ব্ৰেক পইণ্ট। তো এইটো হৈছে ডিছকণ্টিনিউৱাছ। এইটো কিহৰ বাবে? এইটো ফৰ কণ্টিনিউৱাছ আৰু এইটো কিহৰ বাবে? এইটো ফৰ ডিছকণ্টিনিউৱাছ। গতিকে ডিছকণ্টিনিউৱাছ আৰু কণ্টিনিউৱাছৰ মাজত ডিফাৰেঞ্চটো মোৰ বোধে তোমালোকে বুজি পালা যে যদি আমি কোনো ধৰণৰ ব্ৰেক নোহোৱাকৈ আমি যাই থাকোঁ অসীমলৈ কণ্টিনিউৱাছলি, তো আমি তাক ক'ম কণ্টিনিউৱাছ। ইয়াৰ শব্দটো যিটো শব্দ, এই শব্দটোতেই সকলো আছে। কণ্টিনিউ মানে আমি জানো, কণ্টিনিউ মানে চলি থকা, বা ইয়াতে কণ্টিনিউৱাছ মিনছ যাই থকা, মানে কোনো ধৰণৰ ব্ৰেক পইণ্ট নোহোৱাকৈ। ডিছকণ্টিনিউৱাছ মিনছ তাত ব্ৰেক লাগি গ'ল। যিটো এক্সাম্পল মই ইয়াৰ আগত দিলোঁ যে চাইকেল এখন লৈ তুমি যাই আছা এটা ৰাস্তাৰে, ধুনীয়াৰে তুমি যাই আছা, কোনো ধৰণৰ বাধা নাই, ধুনীয়াকৈ যাই থকাৰ পিছত যদি তাত কিবা এটা গাঁত বা কিবা এটা আহি গ'ল, ছাপ'জ তুমি তাত ৰৈ দিব লগা হ'ল, ব্ৰেক মাৰি দিব লগা হ'ল, ব্ৰেক মাৰি তাত ৰৈ দিব লগা হ'ল, তো সেইটো হ'ব কি? ডিছকণ্টিনিউৱাছ। সেই পইণ্টটোত ব্ৰেক হৈ গ'ল, সেই পইণ্টটোত ডিছকণ্টিনিউৱাছ হৈ গ'ল। ঠিক তেনেদৰে আমি যিসমূহ এক্সাম্পল ইয়াৰ পিছত কৰিম তাত তোমালোকে দেখা পাবা যে কিছুমান ফাংচন কিছুমান পইণ্টত কণ্টিনিউৱাছ হয় আৰু ডিছকণ্টিনিউৱাছো হয়। চ' ফাংচন এটা কেনেকৈ কণ্টিনিউৱাছ বা কেতিয়া কণ্টিনিউৱাছ হয়, কেতিয়া ডিছকণ্টিনিউৱাছ হয়, তাক কেনেদৰে আমি উলিয়াম তাৰ বিষয়ে আমি নেক্সট যিটো আমাৰ ইয়াৰ পিছত আমি পঢ়িম। গতিকে সেইটোৱেই মেইনলি কণ্টিনিউৱাছ আৰু ডিছকণ্টিনিউৱাছৰ কনচেপ্ট। গতিকে পোনপ্ৰথমে তোমালোকে কনচেপ্টবোৰ ক্লিয়াৰ কৰি লোৱা, দেন তোমালোকে বহুতেই ইজি পাবা এই চেপ্টাৰটো। চ' এতিয়া আমি চাওঁ যে যদি আমি মেথামেটিকেলি ইয়াক প্ৰুভ কৰিবলৈ যাওঁ, চ' মেথামেটিকেলি আমি কি পাম? এফ অফ এক্স ইজ continuous at x equal to a if limit of f of x tends to minus a is equal to limit of f of x tends to plus a is equal to f of x. So ইয়াতে প্ৰথমে বুজো যে লিমিট অফ
এফ অফ এক্স টেন্স টু মাইনাছ এ আৰু প্লাছ এ কিয় লিখিলোঁ ইয়াৰ অৰ্থ এইটো যে মাইনাছ এটো বুজায় লেফ্ট হেণ্ড লিমিট আৰু প্লাছ এটো বুজায় ৰাইট হেণ্ড লিমিট এতিয়া লেফ্ট হেণ্ড লিমিট আমি যদি ছাপ'জ এডাল এজিউম কৰোঁ এডাল সংখ্যা ৰেখা বা নাম্বাৰ লাইন এডাল এজিউম কৰোঁ তাত আমি যদি চাওঁ লেফ্ট চাইডে আমাৰ কি পাম আমি নিগেটিভ পাম অল নিগেটিভ আৰু ৰাইট চাইডে অল পজিটিভ তো সেনেকৈ আমি বুজিলে আমি বুজি পাম যে লেফ্ট হেণ্ড লিমিট মিনছ যিবিলাক আমাৰ লেফ্ট চাইডে হ'ব বা নিগেটিভ চাইডে আৰু ৰাইট হেণ্ড লিমিট মানে যিবিলাক পজিটিভ চাইডে আছে সেইবোৰ গতিকে তেনেকৈ আমি বস্তুটো বুজিব পাৰোঁ চ' আমি নেক্সট এতিয়া কি লিখিম যে যদি আমি কণ্ডিশ্যনটো ছেটিছফাই কৰে যে লেফ্ট হেণ্ড লিমিট ইকুৱেল টু ৰাইট হেণ্ড লিমিট ইকুৱেল টু এফ অফ এক্স দেন আমি লিখিব পাৰোঁ চ' ডিয়াৰ ফৰ ৰাইট হেণ্ড লিমিট ইজ ইকুৱেল টু লেফ্ট হেণ্ড লিমিট is equal to f of x. So therefore f of x is continuous. Sorry, eto f of x to value to ami likhi dibo paru ete f of x or value ki ase a আমি a বুলি value to likhi dibo mane ki ami sabo lagibo je ei গোটেই যেটো কন্ডিশন আছে যে লেফ্ট হেণ্ড লিমিট ইকুৱেল টু ৰাইট হেণ্ড লিমিট এটো আমি যদি ছেটিছফাই কৰে তেতিয়া আমি ক'ব পাৰিম যে ফাংচনটো কন্টিনিউয়াস আৰু যদি নকৰে দেন আমি ক'ব পাৰিম এটো ডিসকন্টিনিউয়াস ফাৰ্স্ট আমি চাম লেফ্ট হেণ্ড লিমিট ৰাইট হেণ্ড লিমিট ইকুৱেল হয় নে নাই হেতুৰ ওপৰতে মেইনলি বেস কৰে সো লেটস মুভ অন এক্সাম্পল টাইম সো এক্সাম্পল কিছুমান আমি চাম ইয়াত প্ৰথমে আমি চাম এটা কন্টিনিউয়াস ফাংশনৰ এক্সাম্পল কন্টিনিউয়াস ফাংশন প্ৰথম এক্সাম্পলটো চোৱা f of x is equal to x square check at x equal to 2 so ইয়াতে আমাক কি দিছে যে x equal to 2 আমি চেক কৰিব লাগে পইণ্টটো চেক কৰিম x equal to 2 so ইয়াতে আমি সাম প্ৰথমে লম কি left hand limit lom ami so left hand limit ki lom ami limit of x tends to ki hot lobo dise 2 lobo dise to 2 ami likhim minus so f of x is equal to ami ki pam limit of x tends to 2 minus ete f of x or value amak dia ase x square so ami ate put korim value to then x square ot ami 2 put korile ki pam 4 again আমি right hand limit উলাম right hand limit ত আমি যদি limit of x tends to 2 plus আমাক দিয়ে f of x so আমি f of x ৰ আমি ঠাইত কি বহাম যেটো আমাৰ x ৰ যেটো f of x ৰ ভ্যালু দিছে এটো x square so এটো 2 plus তো এটো x square তো x square 2 বহালে পাম 4 so আমি চাব পাৰো ইয়াতে যে left hand limit is equal to right hand limit so আমি লিখি পাৰো therefore left hand limit equal to right hand limit equal to f of x যেটো আমি কি পালো 4 so আমি লিখিব পাৰো therefore f of x is continuous at x is equal to 2 অর্থাৎ x is equal to 2 আমি কি পাম f of x to continuous পাম so এতিয়া আমি আইছো সেকেন্ড যেটো আমাৰ এক্সাম্পল নম্বৰ 2 এটো আমি সাম ডিসকন্টিনিউয়াস ফাংশনৰ বাবে so f of x equal to কি পাম আমি f of x equal to ইয়াতে দিয়া আছে যে x plus 1 কন্ডিশন দিছে যে x is less than 2 মানে যদি x less than 2 হয় অর্থাৎ 2 কে যদি x ৰ মানটো সৰু পাও তেতিয়া আমি কি পাম x plus 1 আমি মানে x plus 1 কন্ডিশনটো আমি ইউজ কৰিব পাৰো আৰু x square যেটো x square দিছে x is greater than equal to অর্থাৎ 2 কে ইকুৱেল বা ডাঙৰ হলে আমি x square আমি ইউজ কৰিব পাৰো সো নেক্সট আমাক কি কাৰণে দিছে 4 x equal to 2 so আমি x equal to 2 ৰ বাবে সাম so প্ৰথমে আমি সাম left hand limit
সো এনেকুৱা কেছবোৰত মানে দুটা কণ্ডিশ্যন দিয়া থাকে মেইনলি আমাক এই কণ্ডিশ্যনকেইটা আমি ইউজ কৰি আমি লেফ্ট হেণ্ড লিমিট ৰাইট হেণ্ড লিমিট ওলাব লাগে এতিয়া ছাপ'জ ইয়াতে যদি আমি লেফ্ট হেণ্ড লিমিট লিখোঁ লেফ্ট হেণ্ড লিমিট অফ x টেন্স টু 2 মাইনাছ হ'ব যিহেতু লেফ্ট হেণ্ড লিমিট চ' দেন f of x তো 2 মাইনাছ অৰ্থাৎ 2 মাইনাছ হ'লে কি হ'ব 2তকৈ সৰু হ'ব 2তকৈ সৰু হ'লে আমাক ইয়াতে দি আছে যে কি আমি ইয়াত ইউজ কৰিম x প্লাছ 1 চ' 2তকৈ সৰু হ'লে আমি কি কৰিম লিমিট অফ x টেন্স টু 2 মাইনাছ তো 2তকৈ সৰু যিহেতু x প্লাছ 1 আমি ইউজ কৰিম ইয়াত চ' x প্লাছ 1 যেতিয়া আমি ইউজ কৰিম তো আমি যদি xৰ ঠাইত আমি 2ৰ ভেলুটো পুট কৰোঁ তেতিয়া আমি পাম 2 প্লাছ 1 ইজ ইকুৱেল টু 3 গতিকে আমি লেফ্ট হেণ্ড লিমিট পালোঁ 3 নেক্সট আমি আহিম ৰাইট হেণ্ড লিমিট চাম আমি ৰাইট হেণ্ড লিমিটত লিমিট অফ x টেন্স টু 2 প্লাছ হ'ব ইয়াত 2 প্লাছ বুলি দিলে 2 প্লাছ হ'লে 2 সমানটো নহয় কিন্তু 2তকৈ ডাঙৰ হ'ব চ' ইয়াতে ছেকেণ্ড যিটো কণ্ডিশ্যন দি আছে যে x স্কুৱেৰ তেতিয়া হ'ব যেতিয়া xটো 2ৰ সমান হ'ব বা 2তকৈ ডাঙৰ হ'ব গতিকে আমি 2 প্লাছ পাইছোঁ মানে কি 2তকৈ ডাঙৰ হ'ব গতিকে আমি এই কণ্ডিশ্যনটো ইয়াত ইউজ কৰিব পাৰিম চ' f of x is equal to limit of x tends to 2 plus চ' x স্কুৱেৰ আমি লিখিব পাৰোঁ কাৰণ 2তকৈ যিহেতু ডাঙৰ চ' is equal to x স্কুৱেৰত আমি 2ৰ মান বহালে কিমান পাম 4 চ' ইয়াতে আমি দেখিবলৈ পাম যে লেফ্ট হেণ্ড লিমিট আৰু ৰাইট হেণ্ড লিমিটটো ইকুৱেল নহয় চ' আমি লিখিব পাৰোঁ therefore left hand limit is not equal to right hand limit is not equal to function 2 also the function so therefore f of x is discontinuous at x equal to 2 that means x equal to 2 যিটো আমাৰ ফাংচন আছে গিভেন ফাংচনটো ডিসকণ্টিনিউৱাছ হ'ব ডিসকণ্টিনিউৱাছ মানে ইয়াৰ মানে এটা মই আগত কৈছোঁ ডিসকণ্টিনিউৱাছ মানে কি এটা ব্ৰেক পইণ্ট চ' যেতিয়া আমি 2 পাম 2ত আমাৰ লিমিটেশ্যন মানে কি আহি যাব যে মানে সেইটোত মানে ব্ৰেক হৈ যাব কণ্টিনিউটিটো ব্ৰেক হৈ যাব তো দিছ ইজ দ্য ডিসকণ্টিনিউৱাছ ফাংচন চ' ইয়াতে মই তোমালোকৰ বাবে কেইটামান হোমৱৰ্ক কুৱেশ্যন মই ইয়াতে থৈ যাম তোমালোকে এইকেইটা কৰিবা মোক কমেণ্টত জনাবা বা তোমালোকে মোক পাৰ্চনেলি মোৰ যি কণ্টেক্ট ডিটেইলছ মই দিম বাৰু কমেণ্টত তোমালোকে জনাব পাৰা তাত বা তোমালোকে কৰি নেক্সট যিটো ভিডিঅ' হ'ব নেক্সট ছেশ্যনটোত মই এনচাৰবিলাক দিম বা তাত কৰি দিম মই গতিকে তোমালোকে তেতিয়া মিলাই চাবও পাৰিবা চ' ফাৰ্ষ্ট কুৱেশ্যনটো যে টেষ্ট দ্য কণ্টিনিউটি অফ f of x is equal to mod of x at x equal to 0 then similarly বাকি আমি সাম কন্টিনিউয়াস হয় না নয় মেইনলি কন্টিনিউটি আমি ইয়াতে শিকিলো কন্টিনিউটি কি কন্টিনিউটি আমি শিকিলো ডিসকন্টিনিউয়াস ফাংশন কি কন্টিনিউয়াস ফাংশন কি সো ইয়াৰ যেটো আমি নেক্সট পাৰ্ট আছে তাত শিকিম আমি যে আমাৰ ডিফাৰেন্সিয়েবিলিটি যেটো আমাৰ ডিফাৰেন্সিয়েবিলিটি কি হয় দেন আমি তাৰ যিবিলাক পাৰ্ট হম পঢ়িম আমি ডিফাৰেন্সিয়েবিলিটিৰ দেন চেইন ৰুল শিকিম গতিকে যিখিনি আমি পাৰ্ট ওয়াইজ ইয়াত বাকিখিনিও কৰি যাম গতিকে আজিৰ কাম হ'ল কি এই যিখিনি মই শিকালো সেই শিকোৱাখিনিৰ ভিত্তিত এই কুৱেশ্যন কিটা সলভ কৰিবা তোমালোকে আৰু মোক জনাবা সেশনটো যদি ভাল লাগিল দেন তোমালোকে লাইক কৰিবা শেয়াৰ কৰিবা যিসমূহ মানে এক্সপিৰিয়েন্স আছে সকলোৱে যাতে সেশনটো পায় আৰু নেক্সট পাৰ্টটোত আমি লৈ আহিম ডিফাৰেন্সিয়েবিলিটি কি হয় ডিফাৰেন্সিয়েবিলিটি টাইপ বা the chain rule of differentiation এই আটাইবোৰ বস্তু আমি ইজিলি শিকিবলৈ ট্ৰাই কৰিম যাতে কোনো ধৰণৰ কনফিউজন নাথাকে গতিকে থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং সো সকলোকে এগেইন থ্যাংক ইউ গতিকে ষ্টে টিউন আৰু নেক্সট পাৰ্টসমূহ অতি সোনকালে আহি আছে ধন্যবাদ